নমস্কাৰ এনডি ক্ৰিয়েচনৰ আন এটি ভিডিঅ'লৈ মই নিলাক্ষী আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু আপোনালোকৰ কুশল মংগল কামনা কৰিলোঁ। আজি মই কোনো ধৰণৰ ৰেচিপি ভিডিঅ' লৈ অহা নাই। আজি লৈ আহিছোঁ এটা শাৰী ভিডিঅ' আৰু এটো হৈছে শাৰী হল ভিডিঅ' আৰু আপোনালোকে আজি ভিডিঅ'টো বহুত ভাল পাব আৰু আপোনালোকে চাই থাককচোন বাৰু মই কেনে ধৰণৰ শাৰী আনিছোঁ স্নেপডিলৰ পৰা আৰু খুব কম মূল্যত শাৰী আনিছিলোঁ আৰু হে মই প্ৰডাক্ট কেইটা ভাল পাই আপোনালোকৰ আগত শেয়াৰ কৰিলোঁ। আহকচোন বাৰু ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম শাৰীখন হৈছে এইখন হৈছে সিল্ক ব্লেন্ড মাল্টি কালাৰ শাৰী আৰু ইয়াৰ দাম হৈছে 349। মই স্নেপডিলৰ পৰা আনিছোঁ আৰু ইয়াৰ বৰ্ডাৰটো এনে ধৰণৰ সৰু সৰুকে হালধীয়া আৰু বগা এনেকে গোল গোল কৰা আছে আৰু আঁচলটো এইটো এটা বাটাৰফ্লাই আছে আৰু গোটেই শাৰীখনতে আঁচলটো এনেকে বাটাৰফ্লাই আছিলে আৰু খুব ভাল লাগিছে এখন শাৰী মোৰ আৰু আপোনালোকে এখন আনিব পাৰিব আৰু ইয়াৰ ব্লাউজটো হৈছে এইটো ব্লেক কালাৰ আৰু মই ষ্টাইল ধৰণৰ ৰাখিছোঁ। আপোনালোকে যি মন যায় সেইটো ষ্টাইলতে ৰাখিব পাৰিব। এইটো দামো বেছি নহয়, শাৰীখনৰ 349 মাত্ৰ। আপোনালোকে আনিব পাৰিব আৰু খুব বেছি ভাল লাগিছিল কাৰণে মই আপোনালোকৰ আগত ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। এইখনো আনিব পাৰিব। এইখন হৈছে বানাৰসী সিল্ক শাৰী আৰু ইয়াৰ গোটেই গাতে গুণাৰে কাম কৰা আছে। আপোনালোকে আনিলেহে গম পাব ইমান বেছি ভাল আৰু ইয়াৰ দাম হৈছে 549 মাত্ৰ আৰু গোটেইখনতে এনেকৈ কাম কৰা আছে। ইমান ধুনীয়া শাৰীখন গোটেইখনতে এনেকৈ কাম কৰা আছে। মই খুব ভাল পালোঁ শাৰীখন। আপোনালোকেও আনিব পাৰিব যদি বিচাৰে আৰু ইয়াৰ ব্লাউজটো এইটো কাপোৰটো বহুত ভাল আৰু ইয়াৰ দাম বেছি নহয়। মই স্নেপডিলৰ পৰা আনিছোঁ। ইয়াৰ দাম হৈছে 549 মাত্ৰ। যদি বিচাৰে আপোনালোকেও আনিব পাৰিব। মই খুব ভাল পাইছোঁ কাৰণে মই আপোনালোকৰ আগত ভিডিঅ' শ্বেয়াৰ কৰি দিলোঁ আৰু এইকেইখনেই আছিল মই স্নেপডিলৰ পৰা অনা শাৰী। যদি ভাল লাগিছে এটা লাইক কৰি দিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আপোনালোকৰ লাইক আৰু কমেণ্টে কাৰোবাৰ জীৱন সলনি কৰি দিব পাৰিব আৰু সেয়ে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ। কাষত থকা বেল আইকনটো প্ৰেছ কৰিব তেতিয়া মোৰ ভিডিঅ'সমূহ পুনৰ আন এটা ভিডিঅ'লৈ মই নিলাক্ষী আপোনালোকৰ মাজলৈ আকৌ আহিম। ধন্যবাদ।